নমস্কার সকলোকে স্বাগতম জানাইছো মই আজি আপোনালোকৰ সৈতে এটা ৰেচিপি শেয়ার কৰিবলৈ ওলাইছো আৰু এই ৰেচিপিটো মই প্ৰায়ে বনাওঁ মোৰ সন্তান দুটিৰ কাৰণে ভাবিলোঁ আজি মই আপোনালোকৰ সৈতেও শেয়ার কৰোঁ আৰু এই ৰেচিপিটোৰ নাম হৈছে পালেং পনীৰ সৈতে ডালিয়াৰ জুতি আৰু তাৰ বাবে মই লৈছো সামগ্ৰী কিছুমান আলু পিয়াজ তেজপাত নিমখ পাঁচফোৰণ পালেং পনীৰ আৰু অলপ জিৰা আৰু ধনিয়া গুড়িও মই পিছত দি দিম আৰু ডালিয়া আৰু অলপ দালি মই দুঘণ্টামানৰ আগতে তিয়াই লৈছিলোঁ কাৰণ মই কেৰাহীত বনাম আৰু সিজিবলৈ অলপ সময় লাগে সেইকাৰণে আৰু আলুটো মই বইল লৈছোঁ আপোনালোকে কেঁচাও ল'ব পাৰে আজি মই ৰাতিপুৱা আলু বইল কৰিলোঁ কাৰণে মই বইল আলুটোকে লৈ লৈছোঁ এতিয়া কেৰাহী মই গৰম কৰি তেল দি অলপ তেল দিছিলোঁ তেলটো মই বহুত বেছি গৰম হ'বলৈ নাই দিয়া পাঁচফোৰণ পিঁয়াজ তেজপাত সেইখিনি দি মই অলপমান লৰাই লৈছোঁ তেল যিমান পাৰে কমে ব্যৱহাৰ কৰিব বিশেষকৈ শিশুবোৰক খোৱাবলৈ আমি কমকৈ তেল ব্যৱহাৰ কৰিব লাগে আৰু এতিয়া মই সেই আলুখিনি দি দিছোঁ অলপমান লৰাই দিছোঁ অলপমান হালধি গুড়িও দিছোঁ সোৱাদ অনুসৰি অলপ নিমখ দিছোঁ এতিয়া মই পিছত আৰু অলপ দিম এতিয়া মই কমকৈ দিছোঁ কাৰণ আলু মোৰ একেবাৰে কম আছে মই দুটি শিশুৰ হিচাপত বনাইছোঁ আৰু এতিয়া মই পালেং শাকখিনি মই দি দিছোঁ এয়া হৈছে আপোনাৰ শ্বিলং পালেং বুলিও কয় মই ঢাকি দিছিলোঁ মই অলপ পানী দি দিছিলোঁ কাৰণ তেলটো মই কমকৈ দিছোঁ যিহেতু নহ'লে কেৰাহীটো এই আমাৰ আঞ্জাখিনি পুৰি যাব সেইকাৰণে মই অলপ পানী দি লৈছিলোঁ এতিয়া মই পনীৰখিনিও দি পেলাই অলপমান ভাজি লৈছোঁ অলপ ভাজ খাবলৈ দিম আৰু এতিয়া মই অলপমান ঢাকি থৈছোঁ এতিয়া আমাৰ এনেকৈ ভাজ খাইছে এতিয়া মই ডালিয়া আৰু দালিখিনি দি দিছোঁ কেৰাহীত আৰু অলপমান লৰাই দিম গেছৰ ফ্লেমটো অলপ কমাই ৰাখিছোঁ কমাই ৰাখিব আপোনালোকেও আৰু এতিয়া মই অলপমান লৰাই দি আছোঁ যাতে আমাৰ কেৰাহীত লাগি নধৰে এতিয়া মই অলপ সময়ৰ কাৰণে ঢাকি থ'ম আমাৰ এনেকুৱা হৈছে এতিয়া সিজিছে অলপ অলপ ভালকৈ ভাজ খাইছে আৰু এতিয়া পানী দি দিম পানী আপোনালোকে অলপ বেছিকৈ দিব কাৰণ কেৰাহীত বনালে পানীখিনি অলপ শুকুৱাই যায় কুকাৰতো বনাব পাৰিব মই কেৰাহীতে বনাইছোঁ এতিয়া মই গেছৰ ফ্লেমটো কমাই ৰাখিম মিডিয়ামতকৈ অলপ ল' ৰাখিম আৰু একেবাৰে ল' কৰি নিদিওঁ এতিয়া মই নিমখ অলপ দি দিলোঁ কাৰণ তেতিয়া মই অলপ কমকৈ দিছিলোঁ এতিয়া পানী দিয়াৰ পিছত মই জোখমতে অলপমান নিমখ দি দিছোঁ এতিয়া মই অলপ ঢাকি থৈ দিম মাজে মাজে আপোনালোকে লৰাই থাকিব এতিয়া আমাৰ এনেকুৱা হৈ গৈছে আজিৰ এই খাদ্যটো পালেং পনীৰৰ সৈতে ডালিয়াৰ জুতি প্ৰচুৰ পৰিমাণে আইৰণ কেলছিয়াম প্ৰটিন ভিটামিন ডি আৰু কাৰ্বহাইড্ৰেট আছে যিটো আমাৰ শিশুৰ স্বাস্থ্যৰ বিকাশৰ বাবে অতি জৰুৰী মই এতিয়া অলপ ধনিয়া গুড়ি আৰু জিৰা গুড়ি দি লৈছিলোঁ গোন্ধটো অলপ ভাল আহিব শিশু বুলি নহয় জ্যেষ্ঠসকলেও খাব পাৰিব আৰু 15 মাহৰ ওপৰৰ শিশুসকলে খাব পাৰিব কাৰণ ডালিয়া অলপ টাইট টান টান হৈ থাকে সেইকাৰণে আৰু মই এতিয়া দুটা জলকীয়া কেঁচা জলকীয়া দি দিছোঁ মই ভাঙি নিদিওঁ কাৰণ মোৰ সন্তান দুটি এতিয়া বহুত বেছিকৈ জ্বলা খাব পৰা হোৱা নাই আৰু যিহেতু 15 মাহৰ ওপৰৰ শিশুৰ কাৰণে বনাইছোঁ কিছুমানে খাব পাৰে সেইটো হিচাপতে জলকীয়াটো দিলেই হ'ল আমাৰ এতিয়া এনেকৈ ভাজ খাইছে
আমাৰ হৈছেগে এতিয়া আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে কিন্তু মই পনীৰটো দিয়াৰ কাৰণে ঘিটো নাই দিয়া এতিয়া মই মোৰ শিশু দুটিৰ কাৰণে এতিয়া উলিয়াই লৈছোঁ মই গেছটো অফ কৰি লৈছোঁ এতিয়া মই মোৰ শিশু দুটিক খোৱা টাইমো হৈ গৈছে মই এতিয়া দিওঁ বলকচোন চাওঁ আজি সিহঁতি খাবনে নেখায় ডালিয়াৰ লগত খিচি পনীৰ আৰু পালেং কাকৰ জুতি গোন্ধটো খুব ধুনীয়া আহিছে খাবলৈ হয়তো ভাল পাইছে মই অলপ টেষ্ট কৰিছিলোঁ ভাল হৈছে মোৰ সন্তান দুটিটো খাই ভাল পাইছে আশা কৰিছোঁ আপোনালোকৰ সন্তানসকলেও খাই ভাল পাব আজি চেনেল ৰেচিপিটো চাই কেনেকুৱা পালে জনাব যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব থেংক ইউ